প্ৰতিটো পৰ্যায়ৰ ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকসকলৰ কথা চিন্তা কৰি আমি অহা 2 নৱেম্বৰৰ পৰা অসমৰ শিক্ষানুষ্ঠানসমূহ মুকলি কৰাৰ সিদ্ধান্ত লৈছোঁ। আমি বিশ্ববিদ্যালয়ৰ স্বতন্ত্ৰতাক সন্মান জনাই বিশ্ববিদ্যালয়ৰ এক্সিকিউটিভ কাউন্সিলৰ ওপৰত আমি এৰি দিছোঁ যে তেওঁলোকে বিশ্ববিদ্যালয় কেতিয়া খুলিব, কেনেকৈ খুলিব আৰু কি নিয়ম তেওঁলোকে পালন কৰিব। আমি কোনো নিৰ্দেশ এই ক্ষেত্ৰত দিয়া নাই। 2 নৱেম্বৰৰ পৰা সম্পূৰ্ণ স্বাভাৱিকভাৱে পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজসমূহে নিজৰ স্কুলসমূহ নিজৰ শিক্ষানুষ্ঠানৰ কাম আৰম্ভ কৰিব। ছ' অল গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজ আৰু পলিটেকনিক আৰ এলাউড টু ৰিঅ'পেন উইথ ফেচ টু ফেচ ক্লাছ ফ্ৰম 2 নৱেম্বৰ। এখেতসকলৰ ক্ষেত্ৰত হোষ্টেল ইমিডিয়েটলি খোলা নাযাব। ছ' এটলিষ্ট ফাৰ্ষ্ট 1 মান্থ হোষ্টেল বন্ধ থাকিব আৰু প্ৰয়োজন হ'লে ছাত্ৰ আৱাস খোলাৰ ক্ষেত্ৰত আমি 1 ডিচেম্বৰত সিদ্ধান্ত ল'ম। আৰম্ভ হ'ল যে আমাৰ আণ্ডাৰ গ্ৰেজুৱেট ক্লাছেছ যিটো আমি কলেজত কৰিব যাম। সৰু সৰু ছেকশ্যন আপোনালোকে কৰি ল'ব কিন্তু এটা ক্লাছত যিকোনো কাৰণতে মোৰ দেন 25 ষ্টুডেণ্ট হ'ব নালাগে। যদি হল হয় যে নহয় আমি ৰুমত নপঢ়াওঁ হলত পঢ়াওঁ, ক্লাছটোৰ চাইজত যিহেতু আমি 20-25 কৈছোঁ, হলৰ চাইজত সমানুপাতিকভাৱে আমি ষ্টুডেণ্ট বঢ়াব পাৰোঁ। আণ্ডাৰ গ্ৰেজুৱেট ফাৰ্ষ্ট ছেমিষ্টাৰ সপ্তাহত 2 দিন হ'ব, মানডে এণ্ড থাৰ্চডে। যিটো ইউ জি থাৰ্ড ছেমিষ্টাৰ তেওঁলোক হ'ব মঙল, বুধ আৰু শুক্ৰবাৰ। আৰু যিটো ফিফ্থ ছেমিষ্টাৰ তেওঁলোকে ক্লাছ কৰিব মঙল, বুধ, শুক্ৰ, শনি। থাৰ্ড আৰু ফিফ্থ ছেমিষ্টাৰ দুয়োটা অহাৰ কাৰণে বেচিকেলি টিউজডে, ৱেডনেছডে এণ্ড ফ্ৰাইডে দেয়াৰ উইল বি তাত অলপ ভিৰ বেছি হ'ব। সেইখিনি সময়ত আমি কলেজ কৰ্তৃপক্ষক মেক্সিমাম ক্লাছৰুম ব্যৱহাৰ কৰিব অনুৰোধ কৰিছোঁ আৰু চিফ্ট কৰি যে আগবেলা যদি ফিফ্থ ইয়াৰক আমি ক্লাছ কৰিছোঁ, ছেকেণ্ড ইয়াৰক, থাৰ্ড ইয়াৰক আমি পিছবেলা ক্লাছ কৰিব লাগে। 5ম শ্ৰেণীলৈকে স্কুল বন্ধ থাকিব আৰু আমি অসমৰ প্ৰাইভেট স্কুলবিলাককো আমি মানা কৰিছোঁ যে 5ম শ্ৰেণীলৈকে কোনেও যাতে স্কুল আৰম্ভ নকৰে। অৱশ্যে মিড ডে মিল আনিবৰ কাৰণে গাঁৱত পঢ়া স্কুলৰ ষ্টুডেণ্টসকল স্কুলত যাব পাৰিব। 6ৰ পৰা ক্লাছ আৰম্ভ হ'ব। আৰু আমি যেতিয়া 6ৰ পৰা ক্লাছ আৰম্ভ কৰিম সদায় আমাৰ 2টা বেটচ হ'ব। অল স্কুল উইল বি অপেন এট মৰ্ণিং 8:30। 8:30ৰ পৰা 12:30লৈকে 1টা ক্লাছক পঢ়োৱা হ'ব আৰু 1:30ৰ পৰা 4:30লৈকে 1টা ক্লাছক পঢ়োৱা হ'ব। প্ৰত্যেক দিনা ৰাতিপুৱা 50% ক্লাছক মতা হ'ব, গধূলি 50% ক্লাছক মতা হ'ব। 6-7 যদি ৰাতিপুৱা মাতিছোঁ, 8-9 আমি পিছবেলা মাতিম। আমি এইবাৰ 3টা শ্ৰেণীৰহে পৰীক্ষা পাতিম, 8, 10 আৰু 12। বাকীখিনি বোৰ্ডৰ এক্সাম নহ'ব, স্কুলত লোকেল এক্সাম ল'ব পাৰিব, বাট 8ৰ এটা প্ৰপাৰ এক্সাম হ'ব, 10ৰ এটা এক্সাম হ'ব, 12ৰ এটা এক্সাম হ'ব। বাকী ক্লাছত এইবাৰ আমি আৰু পৰীক্ষা নলওঁ। তাৰমানে দে উইল বি প্ৰমোটেড, এ ষ্টুডেণ্ট অফ 9 উইল বি প্ৰমোটেড টু ক্লাছ 10, ষ্টুডেণ্ট অফ 7 উইল বি প্ৰমোটেড টু 8, বাট 8 টু 9ত নহ'ব, দেয়াৰ উইল বি এক্সাম অন 8।
ওয়ান টু ফাইভৰ ওপৰত আমি ডিচেম্বৰত সিদ্ধান্ত ল'ম। আৰু ৰেচিডেঞ্চিয়েল স্কুলসমূহৰ ক্ষেত্ৰতো আমি ডিচেম্বৰ মাহত সিদ্ধান্ত ল'ম। এটা কথা আমি স্পষ্ট কৰি দিব খুজিছোঁ, কোনোবা অভিভাৱকে যদি ষ্টুডেণ্টক শ্ৰেণীত নপঠাবলৈ সিদ্ধান্ত লয়, তেওঁলোকক আমি যিটো কয় যে ইমান এটেণ্ডেঞ্চ নহ'লে কলেজত পৰীক্ষা দিব নোৱাৰিব, এইবাৰ সেইবোৰ সেইটো কথা নাথাকে। যদি কোনোবা গাৰ্জেনে ভাবে যে মই ষ্টুডেণ্টক নপঠাওঁ, ঘৰতে মই তেওঁলোকক পঢ়ুৱাম, তেওঁলোকৰ এটেণ্ডেঞ্চত কোনো অসুবিধা নহয়। চ' জইনিং স্কুলছ উইল বি এ ভলেণ্টিয়াৰী এক্সাৰচাইজ, এইটো এটা নিজৰ দেউতাক মাকে সিদ্ধান্ত ল'ব। কোনোবা প্ৰাইভেট স্কুলে যদি অনলাইনত চলাই থাকিব খোজে, ফেচ টু ফেচ কৰিব নোখোজে, আমাৰ আপত্তি নাই, কিন্তু খুলিব খুজিলে তেওঁলোকে খুলিব পাৰে। সকলো ক'ভিড চেণ্টাৰ আমি প্ৰাইভেট স্কুল আৰু স্কুলবিলাকৰ পৰা এতিয়া প্ৰত্যাহাৰ কৰা হৈছে। যদি ক্লাছ খুলিব খোজে, আমাৰ আপত্তি কৰিবলগীয়া নাই। তেওঁলোকে গাৰ্জেনৰ লগত মিটিং কৰি যে আমি বাছত 50% ষ্টুডেণ্ট আনিম নে 25% আনিম, তেওঁলোকে ষ্টেক হোল্ডাৰৰ লগত কথা পাতি সিদ্ধান্ত ল'ব। এছ চি আৰ টি ৰিডিউচ চিলেবাছ আমি 15 দিনত নটিফাই কৰিলোঁ।